ओम हकलो के पुनर्बार मोर चेनेल लै स्वागतम जनाइसो आजि मय कबलै बिचारिसु वर्तमान चलि थका एटा बेमारर बिषय हेतु होइसे आइ फ्लू जेतु सखु फलि उठा रोग ए सखु फलि उठा रोग तु आमार माने केनेका किसुमान उपाय अवलम्बन करिले आमि तार सावधानता अवलम्बन करिले আমি ইয়ার পড়া উপশম পাম বা আরোগ্য পাম তার বিষয়ে কবলৈ লৈছো আপোনালোকে ভিডিওটো সকলোকে চাই থাকিব আসলতে এই যে চকুর রোগ এই চকুর রোগটো সাধারণতে মানুহৰ বাৰিষাৰ সময়ত হোৱা দেখা যায় আৰু এই বাৰিষাৰ সময়ত যেতিয়া মানুহৰ এই চকুর রোগটো হ'ব তেতিয়া মানুহৰ চকু ৰঙা পৰে চকু ফুলি উঠে বা চকুত মানে ধৰক কিবা মানে বিন্ধা বিন্ধা এটা অনুভৱ হয় বা চকুৰ খজুৱতি হয় চকুৰে নিৰন্তৰভাৱে পানী ওলোৱা চকুৰ জ্বলাপোৰা কৰা তো এনেকুৱা বহুত সমস্যাই দেখা দিয়ে তো যেতিয়া এই সমস্যাবিলাক হ'ব তেতিয়াই আপোনালোকে আপোনালোকৰ ওচৰৰ যিবিলাক আমাৰ চিকিৎসালয় থাকে সেই চিকিৎসালয়বিলাকৰ ওচৰলৈ গৈ আপোনালোকে বিনামূলীয়াকৈ চকু পৰীক্ষা কৰিব আৰু তাৎক্ষণিকভাৱে চকু পৰীক্ষা কৰি চকুৰ তেখেতসকলে যি পৰামৰ্শ দিয়ে সেই পৰামৰ্শ আপোনালোকে তাৎক্ষণিকভাৱে ল'ব ধৰক আমাৰ আগতে যেনেকৈ কৰোণা ভাইৰাছ হৈছিলে ঠিক তেনেদৰে কৰোণা ভাইৰাছৰ ক্ষেত্ৰত আমি যেনেকৈ সাৱধানতা অৱলম্বন কৰিছিলোঁ ঠিক তেনেকৈ এই চকুৰ আই ফ্লু হ'লে বা চকুৰ ফ্লু হ'লে তেনেকৈ সিমানেই আমি কি কৰিব লাগিব সাৱধানতা অৱলম্বন কৰিব লাগিব আৰু সাৱধানতা অৱলম্বনেই হৈছে আমাৰ কি চকুৰ ৰোগৰ বিভিন্ন ৰোগৰ সমস্যা হ্ৰাস হ'বলৈ ধৰিব বা কমি যাব বৰ্তমান চিকিৎসকৰ কাষত এই ৰোগীৰ সংখ্যা যথেষ্ট পৰিমাণে বৃদ্ধি পাইছে আৰু সেয়েহে যেতিয়া আমাৰ চকু বিন্ধা বিন্ধি চকু মানে হানাফুচা কৰিব বা বিন্ধি থাকিব বা চকু ৰঙা পৰিব বা চকু ফুলিব বা চকুৰ চকুৰ পৰা নিৰন্তৰভাৱে পানী ওলাব চকুৰ খজুৱতি হ'ব এই সকলোবোৰ সমস্যা তাৎক্ষণিকভাৱে আচলতে আমি কি কৰে পৰিষ্কাৰটো আমাৰ নিতান্তই প্ৰয়োজনীয় আৰু পৰিষ্কাৰ কৰি আমি যিমানেই ৰাখিম তেতিয়াহ'লে আমাৰ সিমানেই চকুৰ সমস্যাৰ পৰা আমি আৰোগ্য পাম তাৰোপৰি আমি এটা কাম কৰিব লাগিব যে ধৰক আমাৰ যেতিয়া চকুৰ এই বিভিন্ন ধৰণৰ সমস্যাবিলাক হ'ব আচলতে হাত দুখন আৰু হাত ভৰি অতিকৈ বেছিভাগ ধুনীয়াকৈ পৰিষ্কাৰ কৰি ৰাখিব লাগিব চাফা পানীৰে আৰু তেতিয়া ধৰক আমি হাত দুখনেৰে এনিটাইম খজুৱতি ধৰিলে চকুৰ সংস্পৰ্শলৈ হাত দুখন যাব তো তেতিয়া আমি যেতিয়া হাত পৰিষ্কাৰ কৰি ধুই ল'ম বা ঠাণ্ডা পানী চাফা ঠাণ্ডা পানী যদি আমি চকুত ব্যৱহাৰ কৰি থাকিম বেছিকৈ তেতিয়া আমি এই সমস্যাৰ পৰা আৰোগ্য পাম আৰু এনেকুৱা চকুৰ সমস্যা থকা ৰোগীয়ে যদি ৰোগীৰ যদি আপোনালোকে টাৱেল ব্যৱহাৰ কৰে বা সংস্পৰ্শলৈ যায় তেতিয়াহ'লে এই ৰোগটো আন এজনৰ পৰা আন এজনলৈ বিয়পিব পাৰে আৰু আপোনালোকে ধৰক চকুৰ পানীৰ যদি কাৰোবাৰ নিৰন্তৰভাৱে ওলায় তাৰ সংস্পৰ্শলৈ গ'লেও আপোনালোকৰ কি হ'ব চকুৰ এই আই ফ্লু বা চকুৰ ফ্লু বেমাৰটো হ'ব পাৰে তে সেইকাৰণে আটাইতকৈ সাৱধানতাটো আৰু পৰিষ্কাৰ পৰিচ্ছন্নতাটো আটাইতকৈ গুৰুত্বপূৰ্ণ আৰু আটাইতকৈ নিতান্ত প্ৰয়োজনীয় আমি প্ৰত্যেকেই সাৱধানতা আৰু পৰিষ্কাৰ মানিব লাগিব যিমানে আমি পৰিষ্কাৰ হ'ম সিমানেই আমাৰ কি হ'ব এই বিভিন্ন ধৰণৰ সমস্যাৰ পৰা আমি আৰোগ্য পাম তো এইখিনি আপোনালোকলৈ আগবঢ়ালোঁ ভিডিঅ'টো ভাল পালে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব